দাঁতগিৰিত ছয় নং ৰাণীগুলি এছ এছ বিৰ বাহিনীয়ে গোপন তথ্যৰ ভিত্তিত বৃহৎ পৰিমাণৰ অবৈধ ভূটানী সুৰা জব্দ কৰিবলৈ সক্ষম হয়। চিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী দাঁতগিৰিত সীমান্ত পোষ্ট দাঁতগিৰিৰ ভাৰপ্ৰাপ্ত অধিনায়ক বিষয়াগৰাকীৰ নেতৃত্বত এক গোপন সূত্ৰৰ ভিত্তিত এজন চোৰাংচোৱাক চিনাক্ত কৰে। 169/5 নং স্তম্ভ আন্তঃৰাষ্ট্ৰীয় ভাৰত ভূটান সীমান্ত অঞ্চল হাতীচাৰ গাঁৱৰ ফাদাৰ সৰজন নাৰ্জাৰী গাঁও হাতীচাৰ পোষ্ট দেউশ্ৰী সমীপৰ ভাৰত ভূটান গেটৰ সমীপত বাহন পৰীক্ষাৰ সময়ত হণ্ডাই চেণ্ট্ৰ গাড়ীত অবৈধ ভূটানী সুৰা আনি থকা অৱস্থাত গ্ৰেপ্তাৰ হয় টোপন নাৰ্জাৰীয়ে। তেওঁৰ বয়স অনুমান 27 বছৰ বুলি জনা গৈছে। তেওঁক চিৰাং জিলাৰ হাতীচাৰ দাঁতগিৰি আৰক্ষী চকীত গতাই দিয়া হয় আৰু লগতে জব্দ কৰা অবৈধ ভূটানী সুৰা আৰু অন্যান্য অবৈধ সামগ্ৰীৰ আনুমানিক মূল্য 1,47,560 টকা পৰিমাণৰ হ'ব বুলি উল্লেখ কৰে। এইবোৰ সকলো জব্দ কৰা সামগ্ৰীসমূহ লগতে সৰবৰাহকাৰীকৈ দাঁতগিৰি আৰক্ষী চকীত জিমা দিয়া হয়। ভাৰত ভূটান সীমান্তৱৰ্তী সশস্ত্ৰ সীমান্ত বাহিনীয়ে অবিৰত অংশত চলা কাৰ্যকলাপৰ বাবে ভাৰত ভূটান সীমান্তত সৰবৰাহকাৰীৰ ভুল কাৰ্যকলাপ ৰোধ কৰাত সফল হৈছে বুলি 6ষ্ঠ বেটেলিয়নৰ মন্তব্য।